নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে অপরাধনামা আৰম্ভণিতে ব্রেকিং নিউজ গুৱাহাটী মহানগৰীত পুনৰ যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য হাতগাঁও মিলিজুলি পথত উদ্ধাৰ কৰা হৈছে যুৱকজনৰ মৃতদেহ মৃত যুৱকজন নোৱাপাৰা মসজিদৰ সমীপৰ সুমু আলী বুলি চিনাক্ত কৰা হৈছে যুৱকজনক হত্যা কৰি কোনোবাই তাত মৃতদেহ পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে ইসাদ আলী নামৰ এজনৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপন হৈছে ইসাদৰ সুবুৰিয়া যুৱক আছিল সুমু আলী আৰু শনিবাৰে নিশা ইসাদে ঘৰৰ পৰা মাতি উনিছিল সুমু আলীক ইসাদৰ নেতৃত্ব তিনি দুৰ্বৃত্তই সুমু আলীক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে অভিযুক্ত ইসাদ আলী ড্ৰাগছ আসক্ত বুলিও জনা গৈছে আৰু পূৰ্বে ড্ৰাগছ সেৱন কৰি পিতৃ মাতৃকো প্ৰহাৰ কৰাৰ তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰিছে ইসাদে স্থানীয় লোকৰ মাজত এই বিষয়টোক লৈ যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে নিজ পিতৃ মাতৃৰ ওপৰত চৰম অত্যাচাৰ কৰিছিল ইসাদে স্থানীয় লোকে জানিবলৈ দিয়া মতে পিতৃ মাতৃক মাৰপিট কৰাৰ পৰা আৰম্ভ কৰি নানান ধৰণৰ অত্যাচাৰ চলাইছিল ইসাদৰ প্ৰতি এই অভিযোগৰ আঙুলি টুৱাইছে এতিয়া স্থানীয় লোকে আৰু ইসাদক প্ৰহাৰ কৰিছিল সুমুৱে পিতৃ মাতৃক মাৰধৰ কৰাৰ বাবে প্ৰতিশোধ ল'বলৈ নিশা সুমু ঘৰৰ পৰা মাতি নিছিল ইসাদে আৰু পুৱা মিলিজুলি পথত ৰাইজে প্ৰত্যক্ষ কৰিছিল সুমুৰ মৃতদেহ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে উদ্ধাৰ কৰিছে মৃতদেহ আনকি ঘটনা কেন্দ্ৰ কৰি গোটেই অঞ্চলটোতে ব্যাপক উত্তেজনা দেখা গৈছে মৃতদেহ উদ্ধাৰ কৰা হৈছে স্থানীয় যুৱক এজনৰ আৰু সেই ঘটনাটো সহজভাৱে ল'ব পৰা নাই ওচৰ চুবুৰীয়াৰ লগতে স্থানীয় লোকসকলে অভিযুক্ত ইসাদ আলীক গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে আৰক্ষীয়ে ভেটাপাৰাৰ পৰা ইসাদক গ্ৰেপ্তাৰ কৰিছে এতিয়া সোধা পোছা আৰক্ষীয়ে অব্যাহত ৰাখিছে ইসাদক গ্ৰেপ্তাৰ কৰিলে হাতীগাঁও আৰক্ষীয়ে হাতগাঁও আৰক্ষী থানাৰ লকআপত আছে বৰ্তমান ইসাদ আৰু অভিযুক্ত ইসাদক আৰক্ষীৰ মাৰাথন জেৰা চলিছে কিহৰ বাবে হত্যাকাণ্ড সংঘটিত কৰিলে সন্দৰ্ভত নানানটা প্ৰশ্ন আৰক্ষীৰ সন্মুখীন হৈছে অভিযুক্ত ইসাদ আলী অভিযুক্ত ইসাদৰ বাসগৃহত আক্ৰমণৰ এতিয়া উত্তেজিত জনতা আক্ৰমণ কৰিবলৈ উত্তেজিত হৈ পৰিছিল জনতা সুমুৰ মৃতদেহ ইসাদৰ ঘৰৰ চৌহদত কবৰ দিয়াৰ সিদ্ধান্ত লৈছে ৰাইজে আনকি ইসাদৰ ঘৰৰ চৌহদত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে বাপকে মানে কোনোবা মাছ চালা এটা খবৰ দিছে মানে বোলে ল'ৰাটোক কোনোবা মাৰি পেলাই থৈছে ল'ৰাটোৰ নাম সমু আৰু এই গোটেই ঘটনাটোৰ পিছতে অঞ্চলবাসীৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইসাদ আলীক ইতিমধ্যে জেৰা আৰম্ভ কৰিছে আমি সংযুক্ত হৈছো পোনপটীয়াকৈ ঘটনাস্থলীৰ পৰা আমাৰ সাংবাদিক অজয় বৰ্মনৰ সৈতে অজয় তাত স্থানীয় লোক কিন্তু যথেষ্ট উত্তেজিত হৈ পৰা দেখা গৈছে আৰক্ষীৰ নিৰাপত্তা বঢ়াই দিয়া হৈছে শুনিছোঁ গীতাশ্ৰী আজি পুৱাৰ ভাগত মহানগৰীৰ যি হাতগাঁৱৰ মিলিজুলি পথ আছে সেই মিলিজুলি পথত এটা পৰ্যটক চৌহদত উদ্ধাৰ হৈছিল এজন যুৱকৰ মৃতদেহ আৰু সেই যুৱকজন নোৱাপাৰাৰ সুমু আলী বুলি জানিব পৰা গৈছে আৰু জানিব পৰা মতে সুমু আলীৰ ওচৰ চুবুৰীয়া যি নাম ইতিমধ্যে উল্লেখ কৰা হৈছে তেওঁ কিছুদিন পূৰ্বে তেওঁৰ পিতৃ মাতৃক ড্ৰাগছ আসক্ত তেওঁ যুৱকজন পিতৃ মাতৃক ড্ৰাগছ আসক্ত হৈ তেওঁ মাৰধৰ কৰিছিল আৰু সেই কথাত বাধা দিবলৈ গৈছিল সুমু আলী আৰু তাৰ পিছতে সুমু আলীৰ ইচাদৰ মাজত তৰ্কাতৰ্কিত লিপ্ত হৈছিল সেই তৰ্কাতৰ্কিয়ে কাল হ'ল মূলত ক'বলৈ গ'লে ড্ৰাগছ আসক্ত যুৱকে হত্যা কৰিছে সুমু আলীক আৰু ড্ৰাগছে কাল হ'ল সুমু আলীৰ কাৰণে জানিব পৰা মতে যোৱাকালি নিশা সুমু আলীক যি ইসাদে মাতি লৈ গৈছিল হাতগাঁৱৰ যি মিলিজুলি পথলৈ আৰু মাতি লৈ গৈ কিনে সেই স্থানত তেওঁ আন তিনি সহযোগী থকা বুলি ইতিমধ্যে স্থানীয় লোকে আমাক অভিযোগ উত্থাপন কৰিছে আৰু আৰক্ষীয়ে যিহেতুকে গ্ৰেপ্তাৰ কৰিছে যি অভিযুক্ত আৰু তাৰপিছত আৰক্ষীয়ে তদন্ত বাতৰি হয়তো আৰু কোন আছে সেয়া পৰৱৰ্তী সময়ত গম পোৱা যাব কিন্তু বহুত দিনৰ পৰা ড্ৰাগছ আসক্ত সেই যুৱকজনে অঞ্চলটোত এক সন্ত্ৰাসৰ সৃষ্টি কৰি আছিল আৰু তাৰপিছতে স্থানীয় লোকে বাৰম্বাৰ কিন্তু অভিযোগো কৰিছিল আৰক্ষীক অভিযোগ উত্থাপন হৈছে তাৰপিছত কোনো ধৰণৰ ব্যৱস্থা নোলোৱা অভিযোগ আৰু তাৰপিছতে কিন্তু যি হত্যাকাৰী সেই হত্যাকাৰী কিন্তু পূৰ্বতেও কিন্তু হয় আৰু জানিব পৰা মতে যোৱাকালি নিশা যিহেতুকে পূৰ্বতে তেওঁ হত্যা কৰাৰ সংকল্প লৈছিল বা ভাবুকি দিছিল আৰু তাৰপিছত যোৱাকালি নিশা তেওঁ ঘৰৰ পৰা মাতি লৈ গৈছিল মাতি লৈ গৈ কিনে মিলিজুলি পথত এটা পৰ্যটক চৌহদত তেওঁক তিনি বন্ধুৰ সহযোগত হত্যা কৰিছিল আৰু হত্যা কৰি পেলাই থৈ গৈছিল ইসাদ আলীক ইতিমধ্যে কৰাত কৰিছে বাকী আৰু কোনোবা সংগী আছিল বুলি যিহেতু অভিযোগ উঠিছে বাকী কেইজন কত নিশ্চয়কৈ গীতাশ্ৰী যিহেতুকে স্থানীয় লোকে কৈছে যে অকল ইসাদ আলীয়ে এই হত্যাকাণ্ড অকলে সংঘটিত কৰিব নোৱাৰে তেওঁৰ লগত আৰু অন্য সহযোগী আছে আৰু ইতিমধ্যে স্থানীয় লোকে যিসকল লোকে নিশাৰ ভাগত প্ৰায় নিশাৰ 12 বজাত তেওঁলোকক কিন্তু দেখা পাইছিল সেই এক স্থানৰ পৰা যি স্থানত আজি পুৱাৰ ভাগত মৃতদেহ উদ্ধাৰ হৈছিল সেই স্থানৰ পৰা কেইবাজনো লোক যুৱক ওলাই অহা দেখা পাইছিল গতিকে ইতিমধ্যে আৰক্ষী ইসাদ আলীক যদিও গ্ৰেপ্তাৰ কৰিছে কিন্তু আন তিনি সহযোগী বা আন কেইবাজনো সহযোগীৰ কথা যি স্থানীয় লোকে কৈছে সেয়া কিন্তু এই মুহূৰ্তলৈকে কাকো আটক কৰিব পৰা নাই যিহেতুকে তেওঁ কোটকোচ অব্যাহত ৰাখিছে গতিকে কেনেদৰে হত্যাকাণ্ড সংঘটিত কৰিছে বা কি হৈছে হয়তো
পৰৱৰ্তী সময়ত আমি জানিব পাৰিম তেওঁলোকৰ পৰিয়ালৰ লোক আছে যিহেতুকে গোটেইখিনি এক শোকাকুল পৰিৱেশত আছে তাৰ পিছত মই কিছু কথা জানিব বিচাৰিম দীৰ্ঘদিন ধৰি অভিযোগ আছে ইছাদ আলী হত্যাকাৰী ইছাদ আলীৰ ওপৰত পূৰ্বতে তেওঁ বহুকেইটা অভিযোগত অভিযুক্ত হৈছে কি ক'ব পূৰ্বতেও তাই চেন নিছিলে কোনো মানে গণেশগুৰিত এইটো নিউজত আহিছিলে আৰু মানে আমাৰ ইয়াতে মানে বিশেষ কৰি সি ৰাতি 11টা 12টা বজাত ড্ৰাগছ খাই আহিব আহি সেনেকে মানে বহুত মানে সন্ত্ৰাসৰ সৃষ্টি কৰে আমি ইয়াত খুব নোৱাৰোঁ আমাৰতো ল'ৰা ছোৱালী আছে ওচৰ চুবুৰীয়া ল'ৰা ছোৱালী আছে কি আমাৰ কাৰণে এইটো মানে চিন্তনীয় বিষয় আমি ভাবিব লাগিব কাৰণ উঠি অহা প্ৰজন্মখিনিৰোতো কথা আছে ন ওচৰৰ তেওঁলোকৰ পৰিয়ালত পিতৃ মাতৃক তেওঁ মাৰপিট কৰিছিল আৰু চুমে বাধা দিব যোৱাৰ কাৰণে কাল হ'ল হয় পিতৃ মাতৃক মাৰপিট কৰিছিল ড্ৰাগছ লৈ পিতৃ মাতৃক মাৰপিট কৰিছিল সেইদিনাখনো আজি তিনিদিন আগত ইছাদ আলীয়ে বাপেকক মাৰিছিল তেতিয়া চমুৱে তাৰমানে ইছাদ আলীক মানে কৈছিলে যে নামা দিবি বুলি সেনেকে মানে এক্সৰ মাৰি দিছিলে বুলি শুনিছো কিন্তু সেইটোৰ কাৰণে তেতিয়াই মানে ইছাদে চমুক মানে ওলাই দিছিলে ঘৰৰ পৰা মানে ঢেকিয়াই ওলাই দিছিলে তেতিয়াৰ পৰাই মানে সি মানে প্লেনিং কৰি আছিলে যে আৰু যোৱা ৰাতিও মানে 9টামান বজাত মানে ইছাদে চমুৱালীক মাতি লৈ গৈছে দেখিছে স্থানীয় ৰাইজেও দেখিছে মানে চমুৱালীক মাতি লৈ গৈছে মাতি লৈ যাওঁতে মানে সি মানে মানে মাৰ্ডাৰ কৰিছে মানে প্লানিং কৰি সেনেকে মাৰ্ডাৰ কৰিছে শুনিছো লগত আৰু কোনোবা কোনোবা তিনিজনমান যুৱক আছে বুলি শুনিছো এতিয়া মানে ইছাদক সুধিলেহে মানে গম পাব আমিও এতিয়া গম পোৱা নাই ইছাদক সুধিলে গম পাব আপোনালোকেও গম পাব এতিয়া প্ৰশাসনে এতিয়া সুধিলে নিশ্চয় গম পাব শুনিছো গীতাশ্ৰী যিহেতুকে মই জনাইছো যে ইছাদ আলী আৰু চুমু আলী দুয়োজন কিন্তু একে ওচৰ চুবুৰী আৰু মই যদি সম্ভৱ হয় ইছাদ আলীৰ সেই ঘৰ ইছাদ আলীৰ যি ঘৰ সেই ঘৰ দেখুৱাবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয় মই ইছাদ আলীৰ সেই ঘৰ দেখুৱাবলৈ চেষ্টা কৰিম যিহেতুকে স্থানীয় যি একাংশ উত্তেজিত লোকে কিন্তু ইছাদ আলীৰ ঘৰত তেওঁৰ যি চুমু আলীৰ মৃতদেহ কবৰস্থ কৰাৰ কথা কৈছিল তাৰপিছত উত্তেজিত উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হৈছিল তাৰপিছত আৰু কি ইয়াতে নিৰাপত্তা দিছে আৰু যিহেতুকে দেখা পাইছে যে সোঁফালে যি চুমু আলীৰ ঘৰ আৰু তাৰ ঠিক কাষতেই এয়া ইছাদ আলীৰ ঘৰ আৰু ইছাদ আলীৰ ঘৰৰ মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছো আৰু ইছাদ আলীৰ ঘৰ ইতিমধ্যে আৰক্ষী নিৰাপত্তা ব্যৱস্থা কৰিছে ইয়াতে যিহেতুকে স্থানীয় লোকে অভিযোগ কৰিছে যে তেওঁৰ হয় হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ বিদায় লৈছোঁ আপোনাৰ পৰা আমাৰ সাংবাদিকে ইতিমধ্যে জনাইছে যে তাত আচলতে যথেষ্ট উত্তপ্ত পৰিস্থিতি এটাৰ সৃষ্টি হয় কিন্তু তাত আৰক্ষী বৰ্তমান উপস্থিত হৈছে পৰিস্থিতি হাম কাটিছে কিন্তু এই গোটেই ঘটনাটোক লৈ যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু কোন কোন জড়িত হৈ আছে সেই সন্দৰ্ভত আৰক্ষীয়ে সঠিককৈ তদন্ত কৰিলে হয়তো গোটেই কথা ওলাই পৰিব কেনেকৈ হত্যা কৰা হৈছিলে চুমু আলীক ইফালে গুৱাহাটী মহানগৰীৰ কাহিলিপাৰাৰ জটীয়া চাঞ্চলকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে অধিবক্তাৰ পৰিয়ালক লুটপাট কৰিছে বিলাসী বাহনত উঠি অহা দুৰ্বৃত্তৰ দলে গুৱাহাটীৰ খুব গুৰুত্বপূৰ্ণ স্থান এডোখৰত এই যি বিলাসী বাহনত উঠি অহা ডকাইতৰ গেঙৰ সন্ত্ৰাস ডকাইতি কাণ্ড সংঘটিত হৈছে এটা অধিবক্তা পৰিয়ালত থাৰ স্কৰ্পিঅ' চুইফ্ট গাড়ীৰে আহিছিল দুৰ্বৃত্তৰ দল অধিবক্তা জুলিয়ান চৌধুৰীসহ পৰিয়ালক আক্ৰমণ কৰি লুটপাট কৰা হৈছে অধিবক্তাৰ বাহনত আক্ৰমণ কৰি দুৰ্বৃত্তই লুটি নিছে সোণৰ অলংকাৰ গান্ধীবস্তিৰ পৰা জটীয়া আত্মীয় ঘৰলৈ গৈ থকা সময়তে লুটপাটৰ ঘটনা নিশা জটিয়াৰ ৰাজপথত লুটপাট চলালে 7-8 জনীয়া দুৰ্বৃত্তৰ দল এটাই কাহিলিপাৰাৰ ৰাজপথত এই ঘটনা সংঘটিত হোৱাক লৈ গোটেই অঞ্চলটোত যথেষ্ট প্ৰতিক্ৰিয়া দেখা গৈছে চাঞ্চল্যকৰ ঘটনাক লৈ আৰক্ষীয়ে সঠিক তদন্ত নকৰাৰ অভিযোগ আনিছে ভুক্তভোগীয়ে ঘটনাক লৈ আৰক্ষী থানাত গোচৰ ৰুজু আৰু এই পৰ্যন্ত কিন্তু দুৰ্বৃত্তৰ দলটোৰ নাই কোনো সন্ধান উলিয়াব পৰা নাই আৰক্ষীয়ে এতিয়ালৈকে আৰু এই মুহূৰ্তত পোনপটীয়াকৈ আমি সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ দীপাংকৰ দাসৰ সৈতে দীপাংকৰ ইতিমধ্যে থানাত দ্বাৰস্থ হৈছে আৰক্ষীৰ দ্বাৰস্থ হৈছে ভুক্তভোগী কিন্তু গুৱাহাটীৰ কাহিলিপাৰাৰ দৰে ঠাইডোখৰত যি ডকাইতি বা লুটপাটৰ ঘটনা তাকো বিলাসী বাহন উঠি আহিছে 7-8 জনীয়া দল এটা খুব উদ্বিগ্নতাৰ বিষয় এটা আৰক্ষীয়ে কি কয় এই সন্দৰ্ভত নিশ্চয় গীতাশ্ৰী খুবেই আৰক্ষীৰ বাবে এটা পুনৰ দুৰ্ভাগ্যজনক খবৰ কাৰণ আৰক্ষীক অপেন চেলেঞ্জ দি কিন্তু গুৱাহাটীত যি অপৰাধীয়ে তেওঁলোকৰ যি চেলেঞ্জ তেওঁলোকে দেখুৱাই গৈছে তেওঁলোকে চলাই গৈছে আৰু ভয়ংকৰ লুটপাট আপুনি ইতিমধ্যে সমগ্ৰ ঘটনা বৰ্ণনা কৰিছে আৰু মই মোৰ তথা এই ঘটনাস্থলীত উপস্থিত আছোঁ যি ঘটনা প্ৰায় নিশা 10 বজাত সংঘটিত হৈছিল অৰ্থাৎ গান্ধীবস্তিৰ পৰা সেই পৰিয়ালটো কাহিলিপাৰা অভিমুখী আহি আছিল পৰিয়াল যি এটা অকেজনত আৰু তেনে সময়তে বাটত তেওঁলোকে এটা অনাকাংক্ষিত ঘটনাৰ সন্মুখীন হ'বলগীয়া হ'ল যি মুহূৰ্তত যি ঘটনাক লৈ এই মুহূৰ্তত আৰক্ষী কিন্তু সমগ্ৰ বিষয়টোৰ এক প্ৰকাৰ ইগন'ৰ কৰা দেখিবলৈ পোৱা গৈছে বা যিটো তেওঁলোকে গুৰুত্ব দিব লাগিছিল সেই গুৰুত্ব নিদিয়াৰ এক প্ৰকাৰ অভিযোগ উত্থাপন হৈছে আৰু এই মুহূৰ্তত মই সেইখন ভুক্তভোগীৰ বাহনখন দেখুৱাম যিখন বাহনৰ ফেট কোম্পানীৰ যিখন AS01AT9711 অৰ্থাৎ এই বাহনখনক দুৰ্বৃত্ত টাৰ্গেট কৰিছিলে আৰু এই বাহনখন
এইটো পথেৰে এই স্থানতে ৰৈছিল আৰু সেই বাহনখনক ফলো কৰা হৈছিল আৰু বাহনখনৰ ভিতৰত সেই অধিবক্তাগৰাকীৰ পৰিয়াল আছিলে অধিবক্তাগৰাকীয়ে খুদ নিজে গাড়ী চলাইছিল কাষত তেওঁৰ পত্নী তেওঁৰ মাতৃ তেওঁৰ সন্তান গৈছিল কিন্তু সেনে সময়তে মই দেখুৱাইছোঁ গাড়ীৰ এই মুহূৰ্তত ভগ্নাভহ কিছু দৃশ্য দৰ্শকসকলক পোনপটীয়া সম্প্ৰচাৰ জৰিয়তে দেখুৱাইছোঁ য'ত গ্লাছ ভাঙি দুৰ্বৃত্তই এক প্ৰকাৰ সন্ত্ৰাস সৃষ্টি কৰিলে কেৱল এইদৰে সন্ত্ৰাসৰ মাজত তেওঁলোক ক্ষান্ত নাথাকি অধিবক্তাৰ পৰিয়ালক তেওঁলোকে দীপাংকৰ এই ঘটনাটো কিয়নো সাত আঠজনীয়া বিলাসী বাহনত উঠি অহা এই যিটো ঘটনা সেয়া গুৱাহাটীৰ কাহিলীপৰাৰ দৰে দিছপুৰৰ পৰা একেবাৰে দূৰত নহয়েই আচলতে একেবাৰে সমীপত থকা এডোখৰ স্থান তাত এই ধৰণৰ ঘটনা জটিয়াত এই ধৰণৰ ডকাইতি কাণ্ড কাহিলীপাৰাৰ এই পথছোৱা অতি ব্যস্ত আৰু আৰক্ষী এক প্ৰকাৰ গিজ গিজাই থাকে আৰু তেতিয়া প্ৰায় 9:40 অৰ্থাৎ নিশা দুপৰ হ'ব হোৱা নোহোৱাৰ পূৰ্বে এই ধৰণৰ এটা ঘটনা সংঘটিত হ'ল আৰু মই সেই কাহিলীপাৰাৰ পথছোৱাতে উপস্থিত আছোঁ আৰু সেই ঘটনাক লৈ এই মুহূৰ্তে সমগ্ৰ অঞ্চলত এক প্ৰকাৰ চাঞ্চল্যৰ পৰিৱেশ বিৰাজ কৰিছে আৰু যিগৰাকী ভুক্তভোগী পৰিয়ালৰ যিগৰাকী জ্যেষ্ঠ মুৰব্বী ৰেখা চৌধুৰীক এই মুহূৰ্তত মই দেখিছোঁ তেওঁ হাতত প্ৰায় আঘাতপ্ৰাপ্ত হৈছে কাৰণ দুৰ্বৃত্তৰ দলটোৱে থাৰ চুইপ বাহন ঠিক একেদৰে স্কৰ্পিঅ' বাহন লৈ অহা বুলি এক প্ৰকাৰ জানিব পৰা গৈছে সাত আঠজনীয়া সেই দলটোৰ নেতৃত্ব দিয়া যিসকল গুণ্ডা বাহিনীৰ দল আছিলে তেওঁলোকে ওপৰ চুপুৰি আক্ৰমণ চলাইছিলে সোণৰ আ অলংকাৰ লুটি নিবলৈ সক্ষম হৈছিলে গতিকে কিদৰে গোটেই ঘটনা আপোনালোকে মুখামুখি হ'ল আপোনাকো আক্ৰমণ কৰা হ'ল আৰক্ষীৰ কাষ চাপিলে এজাহাৰ দাখিল কৰিছে কিন্তু তাৰ পিছতো আৰক্ষীৰ সমগ্ৰ বিষয়টোক লৈ এটা ৰহস্যৰ গোটেই আৰক্ষীয়ে কোনো একোৱে আগবঢ়া নাই এইমাত্ৰ আমি দেখা পালোঁ স্কৰ্পিঅ' বাহনখন আৰামত চলাই গৈ আছে আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আমি গোটেইখিনি মানে এভিডেন্স গোটেইখিনি দিছোঁ কিন্তু পুলিচে একোৱেই কৰা নাই আপুনি যথেষ্ট আঘাত পোৱা যেন লাগিছে আপোনাক আক্ৰমণ কৰি সোণৰ চেইন আপোনাৰ চেইনডাল টান মাৰি লৈ গৈছে প্ৰায় 2.5 তোলামান হ'ব এইডাল মোৰ টানিছে তাৰ ঘড়ী আৰু তাৰ ফোন লৈ গৈছে আৰু মোৰ ভণ্টিৰ মানে তাইৰ পইচা আছিল বেগটো তাইৰ বেগটো টানিছে যিহেতু তাই মানে ইয়াক প্ৰটেকশ্যন দিছিলে এনেকৈ ধৰিছিল সিহঁতে গুৰিয়াইছিল সেইকাৰণে আচলতে তেওঁলোক এনেকুৱা ধৰণৰ ঘটনা এটা সন্মুখীন হ'ব বুলি হয়তো কল্পনা কৰা নাছিল কিন্তু কেনেকৈ হাঁহ পালে এই গোটেই সাত আঠজনীয়া দলটোৱে বিশেষকৈ কাহিলীপাৰা জটিয়াৰ দৰে স্থান এডোখৰত য'ত আৰক্ষী থাকেই গিজ গিজাই দিছপুৰৰ একেবাৰে সমীপত তেনে পৰিপ্ৰেক্ষিতত কিন্তু প্ৰশ্ন বহুখিনি উত্থাপন হৈছে বিদায় লৈছোঁ আপোনাৰ পৰা দীপাংকৰ ধন্যবাদ গুৱাহাটী মহানগৰীৰ আৰ্যনগৰত আয়কৰ বিভাগৰ অভিযান চলিছে ব্যৱসায়ী তথা কংগ্ৰেছ নেতা প্ৰকাশ গডুকাৰ বাসগৃহত চলিছে এই অভিযান আৰ্যনগৰ ছাইন টাৱাৰৰ পঞ্চম মহলাত চলিছে এই অভিযান পুৱাৰে পৰা এটা দলে অভিযান চলাইছে বাসগৃহত কেৱল বাসগৃহতে নহয় গডুকাৰ যি ব্যৱসায় প্ৰতিষ্ঠান তাতো চলোৱা হৈছে অভিযান এয়া যি আৰ্যনগৰৰ ছাইন টাৱাৰৰ তাত সেই গোটেই অট্টালিকাটোত থকা বাসগৃহত চলিছে অভিযান মহানগৰীৰ আৰ্যনগৰত আয়কৰ বিভাগৰ অভিযান চলিছে ব্যৱসায়ী তথা কংগ্ৰেছ নেতা প্ৰকাশ গডুকাৰ বাসগৃহত অভিযান চলিছে আৰ্যনগৰৰ ছাইন টাৱাৰৰ প্ৰথম পঞ্চম মহলাত চলিছে অভিযান পুৱাৰে পৰা এটা দলে তাত অভিযান চলাইছে তেওঁৰ বাসগৃহ আছে তাত আৰু কেৱল বাসগৃহতে নহয় গডুকাৰ ব্যৱসায়িক প্ৰতিষ্ঠানতো তাতো চলোৱা হৈছে অভিযান পুৱাৰ ভাগৰে পৰা এতিয়ালৈকে তাত অভিযান চলাই আছে কেইবাজনীয়া অভিযানকাৰী দল এটা আছে মহানগৰীৰ আৰ্যনগৰৰ ঘটনা আয়কৰ বিভাগে অভিযান কিছু খবৰ আয়কৰ বিভাগে লাভ কৰিলে তাৰপিছতে আয়কৰ বিভাগৰ নটিচ সম্ভৱতঃ লাভ কৰিছিলে এই সন্দৰ্ভত আৰু কিছু কথা আমি জানিব পাৰিম নিশ্চয়কৈ কিন্তু আয়কৰ বিভাগৰ এই হঠাৎ অভিযান সন্দৰ্ভত তাত আৰু কি খবৰ আছে আমি সবিশেষ জানিবলৈ সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ বীৰিঞ্চি ডেকাৰ সৈতে বীৰিঞ্চি আয়কৰ বিভাগৰ অভিযান মহানগৰীৰ আৰ্যনগৰত এই যিগৰাকী ব্যৱসায়ী লগতে কংগ্ৰেছৰ নেতা প্ৰকাশ গডুকা তেওঁৰ ঘৰত চলোৱা হৈছে ব্যৱসায়িক প্ৰতিষ্ঠানতো আয়কৰ অভিযান চলিছে পুৱাৰ ভাগৰে পৰা নিশ্চয় গীত আছে যে যিগৰাকী প্ৰকাশ গডুকা ব্যৱসায়ী তথা কংগ্ৰেছ নেতা তেওঁৰ আৰ্যনগৰৰ যি ছাইন টাৱাৰ আছে সেই ছাইন টাৱাৰৰ বাসগৃহ আৰু সমান্তৰালভাৱে অনিল প্লাজাত আছে তেওঁৰ এটা কাৰ্যালয় আৰু ৰিহাবাৰীত আছে আৰু গণেশগুৰিত এটা তেওঁৰ ব্যৱসায়িক প্ৰতিষ্ঠান থকা বুলি আমি তথ্য পাইছোঁ আৰু সেই আটাইকেইটা আচলতে ব্যৱসায়িক প্ৰতিষ্ঠান আৰু বাসগৃহত একে সমানে আচলতে আয়কৰ বিভাগে অভিযান চলাইছে আৰু দেখা পোৱা গৈছে যে তেওঁৰ অভিযোগ আচলতে দীৰ্ঘদিনীয়া আছিল যে তেওঁ যথেষ্ট পৰিমাণৰ আয়কৰ তেওঁ দিবলৈ আচলতে তেওঁ বাকী আছিল সেইসমূহ আচলতে নিদিয়াৰ বাবে এগৰাকী প্ৰকাশ গডুকাৰ বাসগৃহ ব্যৱসায়িক প্ৰতিষ্ঠান সকলোতে আয়কৰ বিভাগে হাতোৰা পৰিছে আৰু দেখা পোৱা গৈছে যে তেওঁৰ এটা যিটো কোম্পেনী SM গ্ৰুপ অফ কোম্পেনী যিটো কোম্পেনী আচলতে শীতল পানীয় প্ৰস্তুত কৰে আৰু ৰাজ্য তথা দেশৰ বিভিন্ন প্ৰান্তলৈ তেওঁ
সেইসমূহ বিতৰক প্ৰতিষ্ঠান হিচাপে আছে। গতিকে এইসমূহ যেতিয়া এটা ব্যৱসায়িক কাৰণত আছে, এইসমূহ যেতিয়া শীতল পানী অলপ বহিৰাজ্যলৈ প্ৰেৰণ কৰে বা ৰাজ্যৰ বিভিন্ন প্ৰান্তত এইসমূহ যেতিয়া এই বহু পৰিমাণৰ টেক্স তেওঁ দিবলৈ বাকী আছে বা কৰ ফাঁকি দিয়া বুলি এটা অভিযোগ উঠিছে, আৰু তেওঁ দীৰ্ঘদিনে আচলতে আয়কৰ বিভাগে তেওঁক সমন দি আছিল যে যিসমূহ তেওঁ অনাদায় কৰ আছে সেইসমূহ আচলতে দিবলৈ দি থকা আছিল, কিন্তু যেতিয়া দিয়া নাছিল অৱশেষত আয়কৰ বিভাগে তেওঁৰ বাসগৃহ আৰু যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান আছে তাত অভিযান চলাবলৈ বাধ্য হ'ল। আৰু আমাৰ হাতত পোৱা তথ্য অনুসৰি আজি দিনৰ পুৱাৰ পৰা যিহেতু অভিযান চলিছে, যিসমূহ আচলতে নথি পত্ৰ তেওঁৰ বাসগৃহ বা ব্যৱসায়িক প্ৰতিষ্ঠানত লাভ কৰিছে সকলোখিনি আচলতে জব্দ কৰিছে, আৰু তেওঁক ইতিমধ্যে তেওঁক আচলতে ঘৰৰ বাসগৃহত যেতিয়া আয়কৰ বিভাগৰ দলটো সোমাইছিল, এটা বৃহৎ দল আৰক্ষী আৰু আয়কৰ বিভাগৰ এটা বৃহৎ দল তাত যিহেতু সোমাইছিল পঞ্চম মহলাত, আৰু তেওঁক লগত তেওঁ আচলতে ঘৰৰ পৰা ওলাই যাব খুজিছিল কিন্তু তেওঁক ওলাই যাব নিদিলে, আৰু তেওঁক লগত লৈ আচলতে সকলোখিনি অভিযান চলি আছে। কিন্তু এই মুহূৰ্তত অভিযান সমান্তৰালকৈ চলিছে, এতিয়া কিমান সময়লৈকে অভিযান চলিব পাৰে, আৰু এই শাইন টাৱাৰতে তেওঁৰ যিহেতু বাসগৃহটো আছে আন ক'ৰবাতো তেওঁৰ তেনেকুৱা ঘৰ বা তেনেকুৱা কিবা আছে নেকি? নিশ্চয়কৈ আচলতে ৰিহাবাৰীত তেওঁৰ এটা বাসগৃহ থকাৰ আমি তথ্য পাইছোঁ, আৰু সমান্তৰালভাৱে বাসগৃহ আৰু ব্যৱসায়িক প্ৰতিষ্ঠান তেওঁ আচলতে একেলগে চলাই গৈছিল, গণেশগুৰিত থকাৰ এটা তথ্য পাইছোঁ আৰু অনিল প্লাজাত আছে, গতিকে সকলোখিনিতে অভিযান চলি আছে। আৰু দেখা পোৱা গৈছে যে বহু নথি পত্ৰ তেওঁৰ এই মুহূৰ্তত আচলতে পৰীক্ষণ কৰি থকা হৈছে যে সেইসমূহ আচলতে ভুৱা নে অৰিজিনেল হয় সেই সকলোখিনি চাই আছে, যিহেতু তেওঁৰ শীতল পানীয় যিসমূহ বিতৰক হিচাপে তেওঁ যিহেতু আছিল, তেওঁ এছ এম গ্ৰুপ এণ্ড কোম্পানী সকলোখিনি নথি পত্ৰ আচলতে তাত যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠানত যিখিনি নথি পত্ৰ আছে সেই নথিসমূহো তেওঁৰ ঘৰলৈ লৈ অহা হৈছে, আৰু ঘৰত আহি সেইখিনি পুংখানুপুংখভাৱে সকলোখিনি অভিযানত বহু কিছু প্ৰশ্নৰ সন্মুখীন হৈছে। ধন্যবাদ, আমি বিদায় লৈছোঁ আপোনাৰ পৰা। বিৰিঞ্চি আমাক এইখিনি আপডেট আপুনি জনালে। করিমগঞ্জৰ লীলগড় মুবাৰকপুৰত প্ৰচণ্ড মারপিটৰ ঘটনা, ৰাজপথত লাঠিৰে আক্ৰমণ কৰা হৈছে, আক্ৰমণ প্ৰত্যাক্ৰমণ দুটা ফৈদৰ মাজত কৰণ দাস পুৰকাষ্ঠ নামৰ এজন যুৱকৰ ওপৰত চলিছে এই প্ৰাণঘাতী আক্ৰমণ। ভয়ংকৰ মারপিটত গুৰুতৰভাৱে আহত হৈছে কৰণ দাস পুৰকাষ্ঠ, আৰু আহত কৰণক নিশাই ভৰ্তি কৰোৱা হৈছিল কৰিমগঞ্জ অসামৰিক চিকিৎসালয়ত, কিন্তু পৰৱৰ্তী সময়ছোৱাত প্ৰেৰণ কৰিলে শিলচৰ মেডিকেল কলেজ হাস্পতাললৈ। বাবা হোটেল নামৰ ধাবাখনত দীৰ্ঘদিন ধৰি অবৈধ সুৰাৰ বেহা চলোৱা কেন্দ্ৰ কৰি এই দুই ফৈদৰ মাজত লাগি গৈছিল মারপিট। প্ৰচণ্ড হৈ পৰিছিল এটা সময়ত গৈ সংঘাত। ব্যৱসায়িক কেন্দ্ৰিক এই যে মারপিটৰ ঘটনা কেন্দ্ৰ কৰি নিশাৰে পৰা অঞ্চলটোত বিৰাজ কৰিছে এটা উত্তেজনাই। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে, পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে, লগতে আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। আমি আছিলে এটা দুখ লাগে, আমি কোনো দিন কালো মাইলো কৰছিলাম, কিন্তু আমার শেষ তা হয়েছে মানে শক্তি আমার শরীরে বেদনা করে গে তারা ভাই আমি কিছু নাই, আমি দাঁড়াইলাম আমার এই বাস দিয়ে মারছে, আমার হাতের মধ্যে আজকে ওরকম বেদনা করে আমি আজকে ইমাজিন পাইনি কারণটা কি না, তারা আজকে ব্যবসা ইলিগেল ব্যবসা, কিন্তু আমার আজকে দুঃখ লাগে, আমি যুবক প্রেসিডেন্ট আসলাম আজকে উমলা গোদে বুকে সই, আমি আমার বড় ভাই আমার আজকে মারছে, কিন্তু আমি কিতাল দিকে মারি খাইছি, আমি সব লোক বই ভাই কেন কিতা হয়েছে, কিতা হয়েছে ভাই কেন বাস দিয়ে মারছে, আমার হাতের মধ্যে আজকে বেতালা বেদনা বলে আমি সহ্য করতে পারলাম না। তো আগামী কিছুদিনের আগের থেকেই তারা একটা প্রি প্ল্যান চলে, তারা এখানে মনে হয় একটা অবৈধ ব্যবসা চলতো, যেটা মদের ব্যবসা আর কি। তারা করিমগঞ্জের ম্যাক্সিমাম মানুষই জানে এটা, যে তারা একটা বাজে ব্যবসা চালায়। তো তারার এই ব্যবসাটা হয়তো ওখানের দিনে একটু কমেই গেছে, কমার কারণটা তারা আমরারে ধরছে। তারা লাস্ট একটা প্রোগ্রামে তারা মদ বেচা লইয়া চলাত আছিল, তো আমরা ওই দিন প্রোটেস্ট জানাইছিলাম যে আগে তোমরা এখানে ব্যবসা করতে, এখন তোমরা ফ্যামিলি দেওয়ার ব্যবসা করায়, মানে কি তো ফ্যামিলিরাও সেফ না, কিছু সেফ না, তো ওই কারণে আমরা এটা প্রোটেস্ট জানাইছিলাম, যার কারণে তারা আজকের দিনে ওই ডাইরেক্টলি আমরারে তারা কতদিন ধরে ঢুকার, আমার নাম অভিজিৎ রায় বাবাই, তো তারা ডাইরেক্টলি আমার নাম ধরিয়া কতদিন একটা মাইরে কইছে যে কেউরে লাগে না তারে লাগে অংশুমান বর্ধন মানে বান্টি হে, আর একটা ছেলে আমরা লগে আছি রোহিত দাস, তারা তিনজনরে লাগে, তারা আমরা তিনজনরে তারা মার্ডার করতো, তারা কথাবার্তা তারা কইতে যে এই তারা পাইলে মার্ডার করবো কারণ আমার ব্যবসা নষ্ট হচ্ছে,
তারা কইতে লাগে আমরা জেলে যাইমু তারা মার্ডার করিয়া যাইমু। তো আমি ওই জিনিসটার লেগে ধিক্কার জানাই যে আজকের দিনে আমি যদি এই জিনিসটা বন্ধ করছি বা আমার লোকের যারা যদি কেউ বন্ধ করিয়া থাকে যদি আমরা দ্বারা বন্ধ হয় ঠিক আছে আমরা বন্ধ করছি ভালো ভাবছি। তো বন্ধ হওয়ার পিছনে কিটা রিজন আমার আজকের দিনে আমার করিমগঞ্জ সুরক্ষিত হয়েছে যদি এই জায়গাটা বন্ধ হইয়া থাকে আমার ছেলেরা ভালো আছে। আগে আগামী দিনে আপনারা বুধবার খবর পাইতা মদ খাওয়া যাইতো বাবা ওটা লাইতে সময় অ্যাক্সিডেন্ট হয়ে আমার ছেলেরা বোর্ডটা মারা গেছে এগুলার দায়ী কে এগুলার দায়ী তারা যদি অ্যাকশন না হয় আজকে আমার একটা বন্ধু করণ দাস পুরকাস্ত তারা যেভাবে যেমনে ইচ্ছা তারা মারছে রড নিয়া দাউলিয়া ডান্ডালিয়া তারা বাইরছে তারা তারা কিতা করছে তারা চেষ্টা করছে কিতা তারা ডাইরেক্টলি মার্ডার করার চেষ্টা করছে হয়তো আপনারা এটা ভিডিও পাইছেন আন্দোলন চলবো আর আপনারা দেখছেন এটা নিয়ে তারা কিতা করছে। আর আগামী দিনে যদি তারা এটা যদি শেষ না করে তারারে যদি প্রশাসনে আমি প্রশাসনের দৃষ্টি আকর্ষণ করিয়া কইরাম প্রশাসন যদি তারারে অ্যারেস্ট না করে আর এটার যদি সুবিচার না হয় তা আগামী দিনে বৃহত্তর টিকা বৃহত্তর আন্দোলনে বইতে আমরা বাধ্য হইমু আর ইটার লিগা। মানকাছৰত এজন বাংলাদেশী নাগৰিকক আটক কৰা হৈছে। মানকাছৰ থানা এলেকাৰ ঝনঝনি গাঁওখনৰ পৰা আৰক্ষী আটক কৰিছে বাংলাদেশী নাগৰিকজনক। ঝনঝনি গাঁৱৰ খলিলুৰ মিয়া নামৰ ব্যক্তি এজনৰ ঘৰত আশ্ৰয় লৈ আছিল এই বাংলাদেশী যুৱকজনে। স্থানীয় গাঁওৰক্ষী বাহিনীয়ে আৰক্ষীক খবৰ দিয়াত আৰক্ষীয়ে খলিলুৰ মিয়াৰ ঘৰৰ পৰা বাংলাদেশী যুৱকজনক আটক কৰিলে। আৰক্ষীয়ে আটক কৰা ধৃতজন বাংলাদেশৰ শ্বেৰপুৰ জিলাৰ ভেলুৱা গাঁৱৰ উছমান বিন হাছান সাজিব বুলি জানিব পৰা গৈছে। সম্প্ৰতি মানকাছৰ আৰক্ষী বাংলাদেশী যুৱকজনক আটক কৰি এতিয়া সোধা পোছা অব্যাহত ৰাখিছে। ধৃতজন বাংলাদেশৰ বাসিন্দা কেনেকৈ আহিল কৰ পৰা আহিল এই গোটেইখিনি প্ৰশ্নৰ এতিয়া সন্মুখীন হৈছে। মানকাছৰত এজন বাংলাদেশী নাগৰিকক আটক কৰা হৈছে স্থানীয় লোক এজনৰ ঘৰত। মানকাছৰ থানা এলেকাৰ ঝনঝনি গাঁৱৰ পৰা আৰক্ষীয়ে যিহেতু আটক কৰিছে স্থানীয় লোক এঘৰত আশ্ৰয় লৈ থকা অৱস্থাতে এইজন খলিলুৰ মিয়া নামৰ ব্যক্তিক আটক কৰিছে। হাজো আৰক্ষীৰ জালত পৰিছে কুখ্যাত ডকাইতৰ গেং। পাঁচজনীয়া ডকাইতৰ গেঙক গ্ৰেপ্তাৰ কৰিছে হাজো আৰক্ষীয়ে। চোৰাংগৰু সৰবৰাহত জড়িত আছিল এই গেং অফ ফাইভ ডকাইতৰ গেংটো। বিভিন্ন ধৰণৰ ডকাইতি কাণ্ড সংঘটিত কৰি মূৰৰ কামোৰণি হৈ পৰিছিল আৰক্ষীৰ বাবে অঞ্চলটোত আৰু অঞ্চলবাসীৰ বাবে স্বস্তিৰ নিশ্বাস। অৱশেষত এই পাঁচোজন ধৰা পৰিছে। ডকাইতৰ দলটোৰ পৰা আৰক্ষীয়ে পাঁচটাকৈ চোৰাংগৰু জব্দ কৰিছে আৰু এই চোৰাংগৰু উদ্ধাৰ কৰাই নহয় আচলতে জব্দ কৰিছে বহুকেইখন চোকা অস্ত্ৰ বহুকেইটা চোকা অস্ত্ৰ আৰু বিলাসী বাহন দুখনকৈ চাৰিচকীয়া বিলাসী বাহনো আৰক্ষীয়ে জব্দ কৰিছে। বিলাসী বাহন ব্যৱহাৰ কৰি এই চোৰৰ এই ডকাইতৰ গেংটোৱে চলাই গৈছিল সন্ত্ৰাস। আৰক্ষীৰ জালত পৰিছে নলবাৰীৰ গলদীঘলাৰ মহিবুৰ ৰহমান ৰমজান আলী আৰু ৰিংকু আলী নলবাৰী ঘগাৰ বিজু আহমেদ নামৰ লোকজন আৰু হাজোৰ আধিয়াপাৰাৰ আজিজ আলী পৰিছে ধৰা। বাহনত চোকা অস্ত্ৰ লৈ ডকাইতি কৰিবলৈ অহাৰ সময়তে কামৰূপৰ শিঙিমাৰীত হাজো আৰক্ষীয়ে খেদি খেদি কৰাত কৰিলে এই গেংটোক। হাইলাকান্দিত এখন বাহনৰ পৰা উদ্ধাৰ কৰা হৈছে বহিৰাষ্ট্ৰৰ বৃহৎ সংখ্যক বিৰল প্ৰজাতিৰ চৰাই। হাইলাকান্দি আৰু কাছাৰ জিলাৰ সীমান্তৰ থকা লোৱাৰ বন্দ এলেকাৰ পৰা বিলাইপুৰ আৰক্ষীয়ে জব্দ কৰিছে বিৰল প্ৰজাতিৰ চৰাইখিনি। মিজোৰামৰ পৰা হাইলাকান্দি হৈ বহিৰাজ্যত যোৱাৰ সময়তে এখন ফৰ্চুনাৰ বাহনৰ পৰা আৰক্ষীয়ে এই চৰাইখিনি জব্দ কৰে। উদ্ধাৰ হোৱা চৰাইসমূহৰ ভিতৰত আছে এটা বাবিৰুচা লগতে দুটা হৰ্ণবিল পাঁচটা কলা লৰি চৰাই আৰু চল্লিছটা ৰঙা আৰু নীলা লৰি চৰাই। উদ্ধাৰ হোৱা এই চৰাইখিনি ইণ্ডোনেছিয়া মূলৰ বুলি জানিব পৰা গৈছে আৰু এই ঘটনাত আৰক্ষীয়ে বাহনখনৰ চালক মইনুদ্দিন আলী আৰু তাৰ লগতে থকা শামছুল হক নামৰ লোকগৰাকীক গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ হোৱা দুয়োজনৰে ঘৰ হৈছে হাজোত। আনহাতে উদ্ধাৰ হোৱা এই চৰাইকেইটাক হাইলাকান্দি ন্যায়ালয়ে নিৰাপদ স্থানত ৰখাৰ নিৰ্দেশনা প্ৰদান কৰিছে যাৰ বাবে আজি হাইলাকান্দি বন বিভাগে এই চৰাইকেইটাক গুৱাহাটীস্থিত চিৰিয়াখানালৈ প্ৰেৰণৰ ব্যৱস্থা কৰে। এইটো পুলিচ ফরেস্ট দুইজনে জয়েন্টলি যাকালি এইটো ডিটেক্ট করছিল। ডিটেক্ট করার পিছত এইটো আমার এসপি ম্যাডামও চালে ডিস্ট্রিক্ট প্রশাসনেও চালে চার পিছত আজি কোর্টত প্রডিউস করা হয়েছে। কোর্টে এটি আমাক এজ পার ল অ্যাকশন লব দিছে আর ফর দি টাইম বিং ফরেস্টর মানে সেফ কাস্টডি এইবিলাক থাকিব। ইয়াতে স্পেসিস যেখানে পাওয়া গেছে এইখানে আমার ইয়াতে তো লোকেল হাইলাকান্দি ডিস্ট্রিক্টত তো নাই। ইয়াতে এটা মই কৈ দিছো এটা স্পেসিস হল বেবিরুসা যেটো পিগলেট এটা আছে। রুফাস হর্নবিল আছে দুটা, ব্ল্যাক লরি আছে পাঁচটা আর রেড ব্লু লরি আছে 44। তো এইখানে আমার ফরেস্ট কাস্টডি থাকবে
আর কেসটো এটা ইনভেস্টিগেশন হব কেস ইনভেস্টিগেশন আমাক মানে মেইনলি সহায় করব পুলিশে যেহেতু এটা বর্ডার ক্রস করে আইছে মিজোরাম ফলপর আইছে তো ইয়াতে মানে ল কেবাটো ইমপ্লিমেন্ট হব ওয়াইল্ড লাইফ প্রোটেকশন এক্ট 1972 আছেই কাস্টমর ল ফলপর সাব চুরি কেসব সাব ক্রুয়েলটি টু এনিমেল আছে আর এইবিলাক মানুষের অরিজিন মানে কোন জায়গার তার সিটিজেনশিপ কোর কি আছে সেটা সাব তারপর কেনেকে বর্ডার পাস করে কেনেকে আহিলে এইবিলাক গোটেখিনি বস্তু আমাক মানে পুলিশে ইনভেস্টিগেশন করব আর এটা পুলিশত এফআইআর দেওয়া হয়েছে আমার বিটি বিশাল লোহার বোন মিস্টার জিদান বানয় তেখেতে এফআইআর দিছে পুলিশত অলরেডি যাওয়াকালি এটা পুলিশে ইনভেস্টিগেশন করার পিছত মানে এই বস্তুটো সোর্স অফ অরিজিন আর ডেস্টিনেশন কি আছে এইবিলাক মানে টোটাল এই চার পিছতহে আমি বাকি কথা কব পাৰিম।